টাইকোয়ান্ডো খেলুৱৈৰ দুৰ্দান্ত ক্ৰীড়া প্ৰদৰ্শন। অসম ৰাজ্যিক আন্তঃক্লাব টাইকোয়ান্ডো চেম্পিয়নশ্বিপত সহস্ৰাধিক খেলুৱৈৰ অংশগ্ৰহণ। লোকে লোকাৰণ্য দেশভক্ত তৰুণৰাম ফুকন ইনড'ৰ ষ্টেডিয়াম। শনিবাৰৰ পৰা গুৱাহাটীৰ দেশভক্ত তৰুণৰাম ফুকন ইনড'ৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈছে তিনিদিনীয়া অসম ৰাজ্যিক আন্তঃক্লাব টাইকোয়ান্ডো চেম্পিয়নশ্বিপ। প্ৰগ্ৰেছিভ ছেল্ফ ডিফেন্স এণ্ড ফিটনেছ একাডেমীৰ উদ্যোগত আয়োজন কৰা হৈছে এই বৃহৎ টুৰ্ণামেণ্ট। ৰাজ্যৰ প্ৰায় আটাইকেইখন জিলাৰ পৰাই প্ৰায় 60টা টাইকোৱাণ্ডো ক্লাবৰ খেলুৱৈৰ সমাৱেশ ঘটিছে এই টুৰ্ণামেণ্টত। গাঁৱে ভূঁৱে সিঁচৰিত হৈ থকা টাইকোৱাণ্ডো ক্লাবৰ খেলুৱৈক এখন প্ৰতিযোগিতাৰ মঞ্চ প্ৰদানৰ চেষ্টা কৰিছে উদ্যোক্তাই। প্ৰমছে আৰু কাইগি ইভেণ্টৰ বিভিন্ন কিলোগ্ৰাম শাখাত খেলুৱৈসকলে উজাৰি দিছে নিজৰ শ্ৰেষ্ঠত্ব। দুৰ্দান্ত প্ৰদৰ্শনেৰে জিলিকিছে অসমৰ টাইকোৱাণ্ডো খেলুৱৈ। এই বৃহৎ টুৰ্ণামেণ্টত উপস্থিত থাকিল অসম টাইকোৱাণ্ডো সন্থাৰ মুখ্য কাৰ্যবাহী সদস্য ভাস্কৰ দাস। এনে প্ৰতিযোগিতাই ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ সৃষ্টি কৰিব বুলি আশাবাদী তেওঁ। বিশ্বত হৈ যোৱা এই অতিমাৰী কোভিডৰ পিছত আমি অসমৰ সকলো টাইকোৱাণ্ডো খেলুৱৈকে সামৰি আমি আজি প্ৰথমবাৰৰ বাবে দেশভক্ত তৰুণৰাম ফুকনৰ এই ষ্টেডিয়ামত ইনড'ৰ ষ্টেডিয়ামত চেম্পিয়নশ্বিপখন উদ্যোগ লৈছোঁ আৰু বিশেষভাৱে এই উদ্যোগ আমাৰ প্ৰগ্ৰেছিভ ফিটনেছ আৰু ছেল্ফ ডিফেন্স একাডেমি গুৱাহাটীৰ পৰা লোৱা হৈছে। ইয়াৰ বিশেষ কাৰণ হ'ল যে যোৱা সময়ছোৱাত এনেধৰণৰ চেম্পিয়নশ্বিপ হোৱা নাই আৰু আগন্তুক দিনত বিশেষভাৱে ৰাষ্ট্ৰীয় ক্ৰীড়ালৈ আমাৰ টাইকোৱাণ্ডো খেলুৱৈসমূহ প্ৰস্তুত কৰাৰ বাবে এইটো প্ৰথম পদক্ষেপ। ইয়াৰ পিছত আমাৰ ৰাজ্যিক খেলসমূহ আছে, গতিকে আমি প্ৰাৰম্ভিকভাৱে এই খেলৰ জৰিয়তে আৰম্ভ কৰিম বুলি ভাবিছোঁ। আমি প্ৰায় 1100 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব এই খেলত। ইফালে এই আন্তঃক্লাব টাইকোৱাণ্ডোত উপস্থিত থাকি আপ্লুত হৈ পৰে প্ৰাক্তন আন্তঃৰাষ্ট্ৰীয় টাইকোৱাণ্ডো খেলুৱৈ পৰাগ ধৰকুৱৰ। কোভিড পৰিস্থিতিৰ পাছত এনে প্ৰতিযোগিতাই খেলুৱৈক পৰৱৰ্তী ৰাষ্ট্ৰীয় মানৰ খেলৰ বাবে সহায় কৰিব বুলি মন্তব্য কৰে তেওঁ। আজি সঁচাকৈ বৰ ভাল লাগিছে, কাৰণ কোভিডৰ টাইমৰ পৰা বৰ্তমানলৈকে আমাৰ যিসকল টাইকোৱাণ্ডো খেলুৱৈ আছিলে আমাৰ অসমৰ, তেওঁলোকে কোনো এনেকুৱা প্লেটফৰ্ম পোৱা নাছিলে য'ত তেওঁলোকে খেলি পেলাই তেওঁ এক্সপিৰিয়েঞ্চ গেট কৰিব পাৰে। আৰু টাইকোৱাণ্ডো এনেকুৱা এটা স্পৰ্টছ হয় যাৰ থ্ৰুৰেদি গোটেই আমাৰ অসমৰ বিশেষকৈ আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলবোৰ সদায় এটা স্থান আমাৰ অসমক দিছিলে, যেনে নেশ্যনেল গেমছত বিভিন্ন ক্ষেত্ৰত। তো এইটো এটা এনেকুৱা এটা স্পৰ্টছ য'ত পটেঞ্চিয়েল আছে, তাত মই ভাবোঁ আমাৰ খেলুৱৈসকলকো তেনেকুৱা ধৰণৰ প্লেটফৰ্ম দি পেলাই আমাৰ যিসকল অনুষ্ঠান বা যিসকল অৰ্গেনাইজাৰ আছে তেওঁলোকে এনেকৈ দি পেলাই তেওঁলোকক আমি এটা প্লেটফৰ্মৰ থ্ৰুৰেদি তেওঁ আগুৱাই নিয়াৰ ক্ষেত্ৰত এক্সপিৰিয়েঞ্চ গেট কৰাৰ ক্ষেত্ৰত আমি সহায় কৰিব পাৰোঁ। খুব দৰকাৰ, কাৰণ যিহেতু আমাৰ খেলুৱৈসকল এক্সপিৰিয়েঞ্চ যিমানে খেল খেলিব সিমানে তেওঁ নিজকে শুধৰাব পাৰিব, নিজৰ ভুলবোৰ তেওঁলোকে চাব পাৰিব আৰু বহুতে তেওঁলোকে বিশেষকৈ যেনেকৈ যিসকল আপোনাৰ তেওঁলোকৰ ট্ৰেইনাৰ আছে তেওঁলোকে এইটো জাজ কৰিব পাৰিব সেই প্লেয়াৰসকলক আৰু তেওঁলোকক ইনফৰ্মেশ্যন দি পেলাই আগুৱাই লৈ যোৱা সহায় কৰিব পাৰিব। মই ভাবোঁ খেলৰ বিভিন্ন খেল এনেকুৱা হৈ থাকিব লাগে য'ত যাতে আমাৰ খেলুৱৈসকলে তেওঁলোকৰ নিজৰ মানদণ্ড উন্নত কৰি আগুৱাই লৈ যাব পাৰে। প্ৰায় 2 বছৰ বিৰতিৰ পাছত এনে সুন্দৰ টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিবলৈ পাই আনন্দিত উদীয়মান খেলুৱৈসকল। সকলোৰে চকুত পদক জয়ৰ সপোন। অসমৰ বিভিন্ন ঠাইৰ পৰা অহা ক্লাবৰ কণমানি খেলুৱৈসকলে প্ৰকাশ কৰিলে মনোভাৱ। দেশভক্ত তৰুণৰাম ফুকন ইনড'ৰ ষ্টেডিয়ামত ব্যাপক দৰ্শকৰ সমাৱেশ। হাত চাপৰি উৎসাহ উদ্দীপনাত প্ৰাণ পাই উঠিল টাইকোৱাণ্ডোৰ ৰণক্ষেত্ৰ। অভিভাৱকসকলো নিজৰ সন্তানক লৈ আশাবাদী। তেওঁলোকৰ সকলোৰে প্ৰত্যাশা নিজৰ সন্তানে শ্ৰেষ্ঠত্ব প্ৰদৰ্শনেৰে আজৰি আনক পদক। আমি নামৰূপৰ পৰা আহিছোঁ।
মোৰ ছোৱালী ল'ৰা আহিছে ভাল লাগিছে টুৱেণ্টি ওৱান কেজি ছেভেন কেটেগৰী ভাল লাগিছে ইমান এটা ভাল অনুষ্ঠানলৈ আহি আশা কৰিছোঁ আৰু কি হয় নামৰূপ মোৰ ছোৱালীজনী আহিছে তাই টুৱেণ্টি কেজিত খেলিব ছেভেন ইয়েৰ্ছ ক্লাব নামৰূপ টাইকাণ্ডো একাডেমি ভালেই লাগিছে আগতে খেলিছে আছে আৰু আশা এতিয়া কি হয় হৈছে বহুত হৈছে এবাৰ ল'ৰা ছোৱালী ষ্টুডেণ্ট ভাল লাগিছে এইকাৰণে এইদৰে এতিয়া হাজাৰ হাজাৰ উদীয়মান প্ৰতিভাই ক্ৰীড়াংগণত দাঙি ধৰিছে সমৰ কলা ক্ৰীড়া অনুৰাগীৰ আশা এনে প্ৰতিযোগিতাৰ জৰিয়তে অসমৰ গ্ৰাম্যাঞ্চলৰ খেলুৱৈসকলে এখন উপযুক্ত মঞ্চ লাভ কৰক সৃষ্টি হওক ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ টাইকোৱাণ্ডো খেলুৱৈ ভিডিঅ' জাৰ্ণেলিষ্ট ভাৰ্গৱ বৰাৰ সহযোগত চিন্ময় বৰাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ